নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টি ডি এডভাইচ। শিক্ষাৰ লগত জড়িত সকলো নতুন আপডেটছ লৈ মই এই চেনেলটিলৈ আহোঁ। গতিকে যিসকলে মোৰ চেনেলটি নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। অহা ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া টেট পৰীক্ষাৰ বাবে ডি এল এড বা বি এড প্ৰয়োজন হ'বনে নহ'ব এই সম্পৰ্কে এই ভিডিঅ'টোত মই আলোচনা কৰিম। ইতিপূৰ্বে এনেকুৱা এটা ভিডিঅ' মই আগতেও বনাইছিলোঁ, কিন্তু ছ'চিয়েল মিডিয়াত অলপ দিনৰ পৰা এটা কথা ভাইৰেল হৈ আছে যে ডি এল এড বা বি এডৰ অবিহনেও টেট পৰীক্ষা দিব পাৰিব। প্ৰকৃততে ডি এল এড বা বি এডৰ অবিহনে টেট পৰীক্ষা দিব পাৰিবনে নোৱাৰিব এই কথাটো মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে স্পষ্ট কৰি দিব বিচাৰিছোঁ। যিহেতু অহা ছেপ্টেম্বৰত যি টেট পৰীক্ষা অনুষ্ঠিত হ'ব সেই পৰীক্ষা সম্পূৰ্ণ এন চি টি ই নৰ্মছৰ মতে হ'ব, অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনৰ নৰ্মছৰ মতে হ'ব। গতিকে এই এন চি টি ইৰ নৰ্মছনো কি সেই কথাটো আপোনালোকে আগতীয়াকৈ জানিব লাগিব। মই আপোনালোকক চমুকৈ এন চি টি ইৰ নৰ্মছৰ বিষয়ে কৈছোঁ। এন চি টি ইৰ নৰ্মছ হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন, য'ত হাই ছেকেণ্ডেৰীত 50% মাৰ্কছ অথবা গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ থাকিব লাগিব। লগতে কেণ্ডিডেটসকল প্ৰশিক্ষণ প্ৰাপ্ত হ'ব লাগিব। এইখিনি আছিল এন চি টি ইৰ নৰ্মছ। অৰ্থাৎ টেট পৰীক্ষাত বহিবলৈ হ'লে কেণ্ডিডেটসকলৰ ডি এল এড বা বি এড থকাটো বাধ্যতামূলক। আৰু মই আগতে যিটো ভিডিঅ' বনাইছিলোঁ সেইটোত মই টেট কেণ্ডিডেটৰ যোগ্যতাৰ সম্পৰ্কে কৈছিলোঁ। এই ভিডিঅ'টোতো মই চমুকৈ ক'ব বিচাৰিছোঁ। প্ৰথমতে মই এল পি টেটৰ কথা কৈছোঁ। যিসকল কেণ্ডিডেটৰ হাই ছেকেণ্ডেৰীত 50% মাৰ্কছ আছে, লগতে ডি এল এড আছে বা পঢ়ি আছে লাষ্ট ছেমিষ্টাৰৰ, তেওঁলোকে টেট পৰীক্ষা দিব পাৰিব। দ্বিতীয়তে যিসকল কেণ্ডিডেটৰ হাই ছেকেণ্ডেৰীত 50% মাৰ্কছ নাই কিন্তু তেওঁ গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থৈছে, গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ আছে, লগতে ডি এল এড বা বি এড আছে, তেওঁলোকে টেট পৰীক্ষা দিব পাৰিব। হাই ছেকেণ্ডেৰীত 50% মাৰ্কছ বা গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ দুয়োটাতে যদি নাথাকে তেওঁলোকৰ ডি এল এড বা বি এড থাকিলেও এই পৰীক্ষা দিব নোৱাৰিব। মই এতিয়া আহোঁ ইউ পিৰ ক্ষেত্ৰত, অৰ্থাৎ আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত। আপাৰ প্ৰাইমেৰীত টেট পৰীক্ষা দিবলৈ হ'লে কেণ্ডিডেটসকলৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব। তাত কোনো পাৰ্চেণ্টেজৰ কথা নাই, খালি তেওঁলোকৰ ডি এল এড বা বি এড থাকিব লাগিব। পাৰ্চেণ্টেজৰ কথা এটা আহিব, আজিৰ পৰা 4 বছৰমানৰ আগত যিটো বেচেলৰ অফ এডুকেশ্যন কোৰ্চ বি এড কোৰ্চ আছিল সেইটো এবছৰীয়া আছিল, বৰ্তমান সময়ত সেইটো দুবছৰীয়া চলি আছে। যিসকলে এই এবছৰীয়া বি এড কৰি থৈছে তেওঁলোকৰ কিন্তু গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ থাকিব লাগিব। এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ। কিছুমানে এইটো সুধিছে যে হাই ছেকেণ্ডেৰীত মোৰ 50% মাৰ্কছ নাই কিন্তু মোৰ গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ আছে, মোৰ কিন্তু বি এড নাই ডি এল এড আছে, মই পৰীক্ষা দিব পাৰিম নে নোৱাৰিম, তেনেকৈ সুধিছে। মই এই ভিডিঅ'টোৰ দ্বাৰা স্পষ্ট কৰি দিব বিচাৰিছোঁ, হাই ছেকেণ্ডেৰীত 50% মাৰ্কছ নাথাকিলেও যদি তেওঁ গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ আছে লগতে ডি এল এড আছে তেতিয়াহ'লে তেওঁ টেট পৰীক্ষা দিব পাৰিব। ভিডিঅ'টোৰ এইখিনিয়ে মূল কথা আছিল। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভৱিষ্যতেও মই এনেকুৱা নতুন খবৰ লৈ আপোনালোকৰ ওচৰলৈ আহিম, তেতিয়ালৈকে অপেক্ষা কৰক। ধন্যবাদ। নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টি ডি এডভাইচ। শিক্ষাৰ লগত জড়িত সকলো নতুন আপডেটছ লৈ মই এই চেনেলটিলৈ আহোঁ। গতিকে মোৰ চেনেলটিলৈ যিসকল নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। এন আই অ'ছৰ অধীনত যিসকল কেণ্ডিডেটে ডি এল এড কৰি আছিল, যোৱা 22 মে'ত ইয়াৰ ৰিজাল্ট ওলাইছে,
আৰু যিসকল কেণ্ডিডেটে সফলতাৰে উত্তীৰ্ণ হৈছে তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ। আৰু যিসকল কেণ্ডিডেটৰ এতিয়ালৈকে ৰিজাল্ট অহা নাই বা তেওঁলোকৰ এবচেণ্ট আহিছে, তেওঁলোকৰ ৰিজাল্ট ভাল হওক, ৰিজাল্ট আহক এই আশা কৰিলোঁ। মই অলপ দিনৰ পৰা এটা কথা শুনি আছোঁ, NIOCৰ অধীনত ডি এল এড কৰা কেণ্ডিডেটসকলে টেট পৰীক্ষা দিবনে নোৱাৰিব এই কথাটোত লৈ প্ৰশ্ন হৈ আছে। এই কথাটো মই আপোনালোকক এই ভিডিঅ'টোৰ দ্বাৰা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ। NIOS পাঠ্যক্ৰম অৰ্থাৎ নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলিং পাঠ্যক্ৰমটো সম্পূৰ্ণ NCTEৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত। আকৌ কৈছোঁ, NIOS পাঠ্যক্ৰম সম্পূৰ্ণৰূপে NCTEৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত, সেয়ে ইয়াত কোনো সন্দেহ নাই যিসকল কেণ্ডিডেটে NIOSৰ অধীনত ডি এল এড কমপ্লিট কৰি থৈছে তেওঁলোকে টেট পৰীক্ষা দিব পাৰিব। ইয়াত কোনো সন্দেহ নাই, ইয়াত কোনো কনফিউজন নাই, ইয়াত দিব নোৱাৰা কোনো কথা নাই, তেওঁলোকে দিব পাৰিব। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ কথাখিনি বুজি পাইছে, প্ৰস্তুতি চলাই যাওক, ভালকৈ পঢ়ক, সফল হওক তাৰে আশা কৰিলোঁ। ভিডিঅ'টোৰ এইখিনি মোৰ কথা আছিল, ভৱিষ্যতেও এনেকুৱা নতুন তথ্য লৈ আপোনালোকৰ ওচৰলৈ আহিম। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।